এতিয়া ই ডি নিয়া বা চি বি আই এতিয়া বিজেপিৰ তেওঁলোকৰ ব্লেকমেইলিঙৰ এটা অস্ত্ৰ তেওঁলোকক এই অস্ত্ৰসমূহ ব্যৱহাৰ কৰি বিভিন্ন ধৰণে বিভিন্ন নেতা ব্যৱসায়িক তেওঁলোকে প্ৰধানত কৰে আপোনালোকে ইলেক্ট্ৰৰেল বণ্ডৰ যি যিটো তালিকা ইলেকশ্যন কমিশ্যনত তেওঁলোকৰ ৱেবছাইটত মুকলি কৰিলে তাত যদি দেখে যে সৰহভাগ কোম্পেনী যিসকলে টকা পইচা দিছে তেওঁলোকলৈ ই ডিৰ ন'টিছ গৈছে ই ডিৰ এনকুৱাৰী হৈছে যি দলে যি নেতাই জাতিটোক অন্যায় কৰিছে তাৰ প্ৰতিশোধৰ আমি সুযোগ এইবাৰ পাইছোঁ গতিকে প্ৰতিশোধ ল'বৰ কাৰণে এই অন্যায়ৰ বিৰুদ্ধে ভোট যুদ্ধত তেওঁলোকে উচিত প্ৰত্যুত্তৰ দিবৰ কাৰণে তেওঁলোকে এইবাৰ সাজু হৈছে সন্মুখত সকলো ধৰণৰ তেওঁলোকৰ বিফলতা জাতীয় জীৱনক কৰা জাতীয় অন্যায় এইবোৰ জল জল পথ পথ স্পষ্ট পাঁচগৰাকী বীৰ শ্বহীদৰ তেজৰ চেকোৰা আজিও মানুহৰ মানসপথত সজীৱ হৈ আছে গতিকে এই অন্যায়ৰ জনবিৰোধী নীতি মানুহ সাধাৰণ জনতাক জীয়াতো ভোগায় তেওঁলোকৰ জীৱন জীৱিকা ভয়াৱহ সংকটৰ মাজলৈ ঠেলি দিয়া তেওঁলোকৰ যিবোৰ নীতি এইবোৰৰ বিৰুদ্ধে ৰাইজ সজাগ হৈ আছে সচেতন হৈ আছে মই প্ৰবল আত্মবিশ্বাসী এইবাৰ মানুহে সঠিক আৰু শুদ্ধ সিদ্ধান্ত গ্ৰহণ কৰিব এইটো গণতন্ত্ৰৰ কাৰণেই অতি দুৰ্ভাগ্যজনক কথা চাওক আজি বিজেপি দলটোৱে বিভিন্ন এনেকুৱা ধৰণৰ বিশেষকৈ এতিয়া অৰবিন্দ কেজৰিৱাল আগত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীক তেওঁলোকে নিয়া বা বিভিন্ন গোচৰত ই ডিৰ গোচৰত তেওঁলোকক পৰায়ত্ব কৰিছে এতিয়া ই ডি নিয়া বা চি বি আই এতিয়া বিজেপিৰ তেওঁলোকৰ ব্লেকমেইলিঙৰ এটা অস্ত্ৰ তেওঁলোকক এই অস্ত্ৰসমূহ ব্যৱহাৰ কৰি বিভিন্ন ধৰণে বিভিন্ন নেতা ব্যৱসায়িক তেওঁলোকে পদানত কৰে আপোনালোকে ইলেক্ট্ৰৰেল বণ্ডৰ যি যিটো তালিকা ইলেকশ্যন কমিশ্যনত তেওঁলোকৰ ৱেবছাইটত মুকলি কৰিলে তাত যদি দেখে যে সৰহভাগ কোম্পেনী যিসকলে টকা পইচা দিছে তেওঁলোকলৈ ই ডিৰ ন'টিছ গৈছে ই ডিৰ এনকুৱাৰী হৈছে বা বিভিন্ন ধৰণৰ চি বি আই কাৰোবাৰ চি বি আই এনকুৱাৰী হৈছে বা নিয়াৰ কাৰোবাৰ এনকুৱাৰী হৈছে এই গোটেই প্ৰক্ৰিয়াবোৰৰ যোগেদি তেওঁলোকে ব্লেকমেইলিঙৰ এটা অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে আৰু শেহতীয়াকৈ বিজেপি দলে আগতে কোনোবা মানুহে অপৰাধ কৰিলে কিবা ধৰণৰ ৰাষ্ট্ৰ দোষ কৰিলে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হয় বিচাৰ হয় বিচাৰ প্ৰমাণ হোৱাৰ পাছত তেওঁৰ শাস্তি হয় এতিয়া এনেকুৱা ধৰণৰ সংশোধনী তেওঁলোকে আনিলে যে কোনোবা যদি ই ডিয়ে হওক বা চি বি আই হওক এন আই এ হওক তেওঁলোকে কাৰোবাক যদি একিউজ কোনোবা এজন পায় তেওঁলোকক গোচৰ ৰুজু কৰে তেওঁ নজনাকেই তেওঁলোকক জেললৈ নিক্ষেপ কৰিব পাৰে বিচাৰ শেষ নোহোৱালৈকে তেওঁলোকক জেলত ৰাখিব পাৰে এইটো এটা ভয়ংকৰ গণ সংবিধান বিৰোধী গণতন্ত্ৰৰ প্ৰতি এটা সংকট নমাই অনা তিনিচুকীয়া জিলা কংগ্ৰেছৰ কাৰ্যালয়ত আমাৰ আজি এখন যৌথ সভা অনুষ্ঠিত হয় আৰু এই সভাত আমি আমাৰ পৰৱৰ্তী দিনত আমাৰ বিৰোধী ঐক্য মঞ্চৰ ৰণকৌশল কেনেকুৱা হ'ব আমি মানুহৰ মাজলৈ কি ধৰণে আমাৰ ইছ্যুবোৰ লৈ যাম আৰু আমাৰ পৰিকল্পনা কি ডিব্ৰুগড় লোকসভা সমষ্টিক লৈ আমি কেনে পৰিকল্পনা আমি কৰিছোঁ সেই সম্পৰ্কত আমি আজি বিস্তৃতভাৱে আলোচনা কৰিছোঁ আৰু তাৰ লগে লগে আমি মানুহৰ ওচৰত কানেকশ্যন কেনেকৈ আমি বেছি শক্তিশালী কৰিব পাৰোঁ মানুহৰ ওচৰলৈ যাব পাৰোঁ এই সকলো ধৰণৰ বিষয় আমি যিহেতু আমি চৈধ্যটা ৰাজনৈতিক দল আছোঁ প্ৰতিটো ৰাজনৈতিক দলৰ তেওঁলোকৰ সকলোৰে শক্তি বা বিভিন্ন ঠাইত তেওঁলোকৰ বেলেগ ধৰণৰ ৰণকৌশল বা তেওঁলোকৰ কৰ্মপদ্ধতি সকলোৰে বেলেগ বেলেগ গতিকে তাৰ মাজত আমি সমন্বয় ৰক্ষা কৰি আমাৰ সকলো দলীয় কৰ্মকৰ্তাক তৃণমূল পৰ্যায়লৈকে কেনেকৈ আমি কামত তেওঁলোকক লগাব পাৰোঁ বা তেওঁলোকক কেনেকৈ এই নিৰ্বাচনত শক্তিশালী ৰূপত অৱতীৰ্ণ কৰাব পাৰোঁ সেই সম্পৰ্কতে আমি ৰণকৌশল তৈয়াৰ কৰিছোঁ